নমস্কাৰ। আজিৰ ডিজিটেল যুগত স্বাৱলম্বী হ'বলৈ হ'লে অধিকাংশৰে প্ৰথম আশা এটা চাকৰি। চাকৰি অবিহনে স্বাৱলম্বী হোৱাৰ সপোন দেখা লোকসকলৰ বাবে এতিয়া আশাৰ ৰেঙনি হৈ পৰিছে বন্ধন বেংক। চাকৰি অবিহনে সুন্দৰকৈ কিদৰে স্বাৱলম্বী হ'ব পাৰি তাৰে এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে গোলাঘাট জিলাৰ বকলাই তিনিআলিৰ একাংশ যুৱক যুৱতীয়ে। বন্ধন বেংকে দেশৰ বিভিন্ন প্ৰান্তৰ আশাহত জনতাৰ বাবে এতিয়া মুকলি কৰিছে সপোনৰ বাট। চাওঁ আহক এক প্ৰতিবেদন। হোটেল স্থাপন কৰি হেৰুৱা আশা ঘূৰাই পোৱা ৰমেন শইকীয়াৰ কাহিনী। মুহূৰ্তত জনাই আছো যে গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তত আচলতে বন্ধন বেংকৰ যি জনপ্ৰিয়তা অৰ্জন কৰিছিল, অসমৰ ভিতৰতে জনপ্ৰিয় বেংক হিচাপে পৰিচিত হৈছিল, তাৰপিছত বন্ধন বেংকে বহু যুৱক যুৱতী সংস্থাপনৰ পথ মোকলাই দিছিল, স্বাৱলম্বী হৈছিল মহিলাসকল, স্বাৱলম্বী হৈছিল। মই বকলাই তিনিআলিত থকা 2016 চনতে প্ৰাণ পাই প্ৰতিষ্ঠান বন্ধন বেংকে যি জনপ্ৰিয়তা লাভ কৰিছিল গোলাঘাটৰ ভিতৰতে বকলাইত, মই অন্য এখন ব্যৱসায়ীৰ সৈতে কথা পাতি মই বকলাই তিনিআলিত হোটেলত মই আছোঁ। আপোনাৰ নামটো আচলতে মই কথা পাতিম, আপোনাৰ নাম? মোৰ নাম ৰমেন শইকীয়া। আপোনাৰ ঘৰ? মোৰ ঘৰ বকলাই তিনিআলিতে। কোন কোন কেনেকৈ আছে? মোৰ ঘৰত মই আছোঁ, মোৰ মানুহগৰাকী আৰু মোৰ ল'ৰা এটা আছে। আপুনি এতিয়া হোটেলে একমাত্ৰ জীৱিকা? হয় হয়, মোৰ হোটেলে। কি ক'ব, বন্ধন বেংকে ৰাইজৰ মাজত জনপ্ৰিয়তা, আপুনি লোন লৈ কি কেনেকৈ আপুনি উপকৃত হৈছে? মই বন্ধনৰ পৰা লোন লৈ বহুত উপকৃত হৈছোঁ। মোৰ একোৱেই নাছিলে, মই প্ৰথম যেতিয়া বন্ধনৰ বেংকৰ পৰা পইচা লৈছিলোঁ তেতিয়া মই প্ৰথম তেতিয়া 15,000 লৈছিলোঁ, 15,000 পৰা লৈছিলোঁ মই। আমি কিন্তু তেতিয়াৰ পৰাই মই ব্যৱসায় আৰম্ভ কৰিছোঁ 15,000 লৈ। এতিয়া মই আজি পৰ্যন্ত এতিয়ালৈকে 1,50,000 টকা লওঁ, 1,50,000, এবছৰত মই 1,50,000 টকা ঘূৰাবলৈ লৈছোঁ। সেই বন্ধনৰ পইচা লৈ মই দোকানখন কিনিছিলোঁ, দোকানখন কিনি পেলাই ব্যৱসায় লাহে লাহে চলাই মই ঘৰ দুৱাৰো বনাইছোঁ লাহেকৈ, তেনেকৈ চলি আছোঁ আৰু। আপোনাৰ এতিয়া যি ধৰণে আশাৰ বতৰা আৰু ৰাইজৰ মাজত জনপ্ৰিয়তা হৈ পৰিছে বন্ধন বেংকে, হয় হয়, আৰু সংস্থাপনৰ পথো বহু যুৱক যুৱতী হৈছে, কি ক'ব যে আপুনি বন্ধন বেংকৰ পৰা উপকৃত হোৱাৰ লগতে ৰাইজক কি ক'ব? লওক, ৰাইজেও বন্ধন বেংকৰ পৰা পইচা পাতি লৈ উপকৃত হওক বা ব্যৱসায় বা কিবা কিবি এটা কৰক, তাৰপাছত আপোনাৰ যাতে পইচাটো লৈ আৰু গাড়ী গোৱা কিনিব নালাগে, হয় নহয়, ব্যৱসায়ত লগত তেতিয়া উপকৃত হ'ব। আপোনাৰ এতিয়া খুব ধুনীয়াকৈ পৰিয়ালটো চলাই আছে? চলাই আছে, ধুনীয়াকৈ চলাই আছে। হয় নমস্কাৰ, ইনিভাৰ 24 গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তত বন্ধন বেংকে যি আচলতে গ্ৰাম্য অঞ্চললৈ আশাৰ বতৰা কঢ়িয়াই আনিছিল, যিটো সময়ত বন্ধন বেংকৰ পৰা যুৱক যুৱতীসকলৰ সংস্থাপনৰ পথ মুকলি কৰি লৈছিল, আচলতে কি ধৰণে তেওঁলোকে শুদ্ধ ব্যৱসায় চলাইছিল, মই আহি উপস্থিত হৈছোঁ গোলাঘাট জিলাৰ বকলাই তিনিআলিত থকা বন্ধন বেংক। 2016 চনতেই স্থাপন হৈছিলে বন্ধন বেংকে, আৰু এই বন্ধন বেংকৰ পৰা তেখেতলোকে পইচা লৈ আজি তেখেতৰ পৰিয়াল পোহপাল চলিছে, কেনেধৰণে চলিছে মই ব্যৱসায়ীৰ সৈতে কথা পাতিম, আৰু মনৰ কথা বুলি মই ভিতৰৰ প্ৰৱেশ দেখুৱাইছোঁ, মই ভিতৰলৈ যাবৰ কাৰণে চেষ্টা কৰি মই ইয়াৰ মোৰ ভিজুৱেল, মোৰ সতীৰ্থ আশিক ৰং, মই ইয়াক সমগ্ৰ ভিজুৱেল মই দেখুৱাবৰ কাৰণে কৈছোঁ। মই জনাই আছোঁ যে গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তত বন্ধন বেংকে আশাৰ বতৰা কঢ়িয়াই আনিছিল, অসমতেই আশাৰ বতৰা কঢ়িয়াই আনিছে, তাৰ সমান্তৰালভাৱে গোলাঘাট জিলাৰ বকলাই তিনিআলিত থকা 2016 চনতেই এই বন্ধন বেংকে ৰাইজৰ মাজলৈ জনপ্ৰিয়তা অৰ্জন কৰিছিল, আৰু ৰাইজৰ মাজত জনপ্ৰিয়তা অৰ্জন কৰাৰ পাছতে ক্ষুদ্ৰ ব্যৱসায়ীসকলে লোন লৈছিলে, আৰু লোন লৈ আজি তেওঁলোকে আত্মনিৰ্ভৰশীল হিচাপে নিজকে থিয় দিছে, আৰু মই মনৰ কথা, তেখেতৰ ব্যৱসায় কথা, বন্ধন বেংকৰ পৰা কি পাইছে সকলো কথা বুজিম। দাদা, আপোনাক আমি ধন্যবাদ জনাইছোঁ ইনিভাৰ 24, আপোনাৰ নামটো প্ৰথমে? নমস্কাৰ, মোৰ নাম শ্ৰীজীৱেশ্বৰ গগৈ। আপুনি বন্ধন বেংকৰ লগত কেতিয়া জড়িত হৈছিলে? 7 বছৰ। কেনেকুৱা পাইছে, কি কৈছে ৰাইজক অকণমান জনাওক? বন্ধন বেংক ভালে আছে, প্ৰথম মই 30,000 টকা লৈছিলোঁ, সৰুকৈ ব্যৱসায় আৰম্ভ কৰিছিলোঁ, এতিয়া লাহে লাহে গৈ আছোঁ, এতিয়া 3,00,000 টকা লৈছোঁগৈ লোন, বহুত ভাল পাইছোঁ বন্ধন। আপোনাৰ পৰিয়াল কোন কেনেকৈ আছে? পৰিয়াল মোৰ মা দেউতা আছে, খুৰা আছে, ভাইটি আছে দুজন, লগত খুৰা থাকে দোকানত। 3,00,000 টকা হৈছে। আপোনাৰ পৰিয়ালটো কেনে আছে, কি কথা আমি অলপ জানিলে ভাল? পৰিয়াল বহুত ভালে আছে, আমি এতিয়া বহুতখন আগবাঢ়িব পাৰিছোঁ বিজনেছত বন্ধনৰ কাৰণে, সৰুকৈ আৰম্ভ কৰিছোঁ, এতিয়া যথেষ্টখন ডাঙৰ কৰিছোঁগৈ,
আৰু ক্ৰমান্বয়ে ডাঙৰ হ'ব বুলি আশা ৰাখিলোঁ বৰ্ণনা এটা। এটা কথা নিশ্চিতভাৱে ক'ব লাগিব যে হয় মই মোৰ সতীৰ্থ ভিডিঅ' জালে আছিকুৰক মই ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ। তেখেতে প্ৰথমতেই এই 8 বছৰৰ লগত জড়িত হৈছিল বন্ধন বেংকৰ। প্ৰথম যেতিয়া বন্ধন বেংক বকলালৈ আহিছিল প্ৰথম 2016 চনত তেখেতে সৰু গ্ৰাম্য অঞ্চলৰ ক্ষুদ্ৰ ব্যৱসায়ী। মই যদি দেখুৱাওঁ সঁচা কথা মই জনাই আছোঁ যে আশাৰ বতৰা যি ৰেঙনি কঢ়িয়াই আনিছিল গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে আশাৰ বতৰা যি কঢ়িয়াই অনা এই বন্ধন বেংকে তেখেতলোকক প্ৰথমে এই শুদ্ধ তেখেতক 10,000 টকা দিছিলে। তাৰপৰা 10,000ৰ পৰা গৈ গৈ আজি 3,00,000 টকা হৈছে। মই ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ, এই হৈছে তেখেত মই সন্মুখত আছে আৰু মই তেখেতৰ মনৰ কথা বুজ লৈছোঁ যে তেওঁ পৰিয়াল এতিয়া বৰ্তমান ভালদৰে পঢ়া শুনা গৈছে। আৰু ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ গেলামালৰ দোকান, তেখেত 3,00,000 টকা লোন লৈ আজি খুব সুন্দৰভাৱে তেখেতৰ জীৱন যাপন কৰি আছে। যিধৰণে সংস্থাপনৰ কৰ্মপথ যিধৰণে বন্ধন বেংকে গাঁও অঞ্চললৈ আহিছিল জনপ্ৰিয়তা ভাৰতবৰ্ষত লাভ কৰিছিল, ঠিক সেই সময়তেই প্ৰাণ পাই উঠা গোলাঘাট জিলাৰ বকলাই তিনিআলিত যি বন্ধন বেংকে আৰম্ভ কৰিছিল ক্ষুদ্ৰ ব্যৱসায়, মই আপোনাক ধন্যবাদ জনাইছোঁ। মই আপোনাৰ কাষলৈ ঘূৰি যাব বিচাৰিম। কি ক'ব আপোনালোকৰ কাষত আমি আহিছোঁ আৰু কি ক'ব বন্ধন বেংকে আজি আহিছে? বন্ধন বেংক অহাৰ কাৰণে বহুত ভাল হৈছে, অকণমান সংস্থাপন পাইছোঁ আৰু আপোনাৰ সহায় হৈছে বহুত ক্ষেত্ৰত, ঘৰ দুৱাৰ অকণমান কাম কৰিব পাৰিছোঁ, বিজনেছো আগবাঢ়িছে। এতিয়া আপোনালোকৰ কাৰণে চৰকাৰ আৰু লোন নহওক বা অন্যান্য হওক বহু সুবিধা আছে, সুবিধাখিনি কি ক'ব ৰাইজক, কি ক'ব আপোনাৰ, আপুনি উপকৃত হোৱাৰ লগতে ৰাইজক কি ক'ব বন্ধন বেংকৰ লোন লোৱাৰ ক্ষেত্ৰত? ৰাইজে লোন ল'ব পাৰিব, বন্ধন ভাল বস্তু, ভাল এটা সংস্থাপন, যদি আপুনি সৎ কামত ব্যৱহাৰ কৰে বহুতখন আগবাঢ়িব পাৰিব বন্ধনৰ পৰা।